আপোনাৰ বিফলতাৰ মূল কাৰণ এটাই আৰু বিফলতাৰ এই মূল কাৰণটো যদি আপুনি ধৰি ল'ব পাৰিছে যদি আৱিষ্কাৰ কৰিব পাৰিছে আৰু আপুনি সেই মূল কাৰণটো সমাধান কৰি যদি আপুনি যাব পাৰে তেতিয়াহ'লে নিশ্চিতভাৱে সফলতা আপোনাৰ দিশত আহিব আপুনি সফলতা লাভ কৰিব আপুনি প্ৰতিটো বিষয়তে আপুনি এক্সপেক্ট আপুনি বিচৰা ধৰণে আপোনাৰ জীৱনটো লাভ কৰিব আপুনি প্ৰাপ্তিৰ দিশত আপোনাৰ জীৱনটোক লৈ যাব পাৰিব গতিকে জীৱনটোত যেতিয়া সমস্যা আহে জীৱনটোত যেতিয়া আপোনাক অশান্তিময় পৰিৱেশ আহে আপুনি বুজিব লাগিব সেই সময়ত আপুনি নিজকে কি কৰাটো প্ৰয়োজন আপোনাৰ স্থিৰতা থকাটো প্ৰয়োজন আপুনি নিজকে শান্তময় কৰি ৰখাটো প্ৰয়োজন সেই সময়ত যদি আপুনি সেই সময়ত এইটো নকৰে তেতিয়াহ'লে নিশ্চয় বিফলতা লাভ কৰিব বিফলতাক সফলতাৰ দিশত নিবৰ কাৰণে সকলোতকৈ ডাঙৰ হৈছে আপোনাৰ মনৰ ভিতৰত যিটো ভয় হেৰুৱাৰ যিটো ভয় মান সন্মান হেৰুৱাৰ ভয় ধন হেৰুৱাৰ ভয় বা আপোনাৰ সতি সন্ততিৰ আপোনাৰ সৈতে সম্পৰ্ক বিঘাতময় হোৱাৰ ভয় প্ৰেমৰ সম্পৰ্ক হেৰুৱাৰ ভয় আপোনাৰ শৰীৰটো নষ্ট হোৱাৰ ভয় বিভিন্ন ভয় এই ভয়বিলাকে আপোনাক যথেষ্ট সময়ত ভাল দিশত ধাবিত কৰিব গ'লেও আপোনাক বাধাৰ সৃষ্টি কৰে বা আপুনি ভাবে যে মই নকৰোঁ এই ভয়টোৱে আপোনাৰ বহুত সিদ্ধান্তক আপোনাক ডাইভাৰ্ট কৰে সিদ্ধান্ত লওঁতে আমি কনচিয়াছ হোৱাটো প্ৰয়োজন সিদ্ধান্ত লওঁতে আমি স্থিৰ হোৱাটো প্ৰয়োজন সিদ্ধান্ত লওঁতে আমি কথাবিলাক বিচাৰ কৰি চোৱাটো প্ৰয়োজন কিন্তু ভয়ে যেতিয়া আপোনাৰ বাধা হৈ পৰে তেতিয়াহ'লে নিশ্চিতভাৱে ই আপোনাক এটা সমস্যাৰ সৃষ্টি কৰিছে প্ৰতিটো কামত সমস্যা থাকিব প্ৰতিটো কামত বিফলতা থাকিব প্ৰতিটো কামত আপোনাৰ আপুনি আপুনি বাধা পাবই লাগিব এই বাধাক নেওচিবৰ কাৰণে আপুনি ভয়ক জয় কৰিব লাগিব ভয়ক যেতিয়া আপুনি জয় কৰিব পাৰিছে তেতিয়াহ'লে আপুনি জীৱনটোৰ পৰা আপুনি যি কামনা কৰে আপুনি যি ধন সম্পত্তি কামনা কৰে আপুনি মান সন্মান কামনা কৰে আপুনি প্ৰেম কামনা কৰে আপুনি গুৰুৰ আশীৰ্বাদ কামনা কৰে ঘৰখনৰ সুখৰ শান্তি কামনা কৰে ল'ৰা ছোৱালীৰ সুখৰ সুখ কামনা কৰে আপুনি জ্ঞান বুদ্ধিৰ বিকাশ কামনা কৰে আপুনি সুন্দৰ শৰীৰ কামনা কৰে বন্ধুবৰ্গৰ সৈতে সুখৰ জীৱন কামনা কৰে তেতিয়াহ'লে আপুনি লাভ কৰিব প্ৰত্যেকজন মানুহ সমান একেধৰণে প্ৰভুৱে সৃষ্টি কৰিছে ভগৱানে সেই একেধৰণে সৃষ্টি কৰিছে কিন্তু এজন লোকে সেই বিষয়ত সফলতা পায় অন্য এজন লোকে সফলতা লাভ নকৰে ইয়াৰ মূল কাৰণটো হৈছে ভয় আপুনি ধন সম্পত্তি প্ৰাপ্তি কৰিব কিন্তু আপুনি ভয়ে আপোনাক বাধা দি ৰাখিছে আপুনি আগবাঢ়ি যাব বিচৰা নাই আগবাঢ়ি গ'লে কিন্তু আপুনি লাভ কৰে আপুনি মান সন্মান বিচাৰিছে কিন্তু মান সন্মান প্ৰাপ্তি কৰিব যাওঁতে আপুনি মাজত যিটো ভয় হেৰুৱাৰ যিটো ভয় সেইটো আপুনি ভয়ত আপুনি আগবাঢ়ি যোৱা নাই আপুনি প্ৰেম কামনা কৰিছে প্ৰেমক প্ৰাপ্তি বিচাৰিছে তো প্ৰেমৰ কাৰণে মাজত যিখিনি ভয় সেই ভয়খিনিক আপুনি বাধা বুলি ভাবি আছে এই বাধাক আপুনি আগুৱাই যোৱা নাই কিন্তু আগুৱাই গ'লে আপুনি সফলতা লাভ কৰিব ঘৰখন দায়িত্ব পালন কৰোঁতেও বিভিন্ন ঘৰখনৰ বিষয় লৈ পেলাই আপোনাৰ ভয় থাকে কিন্তু এই ভয়ক যদি নেওচি আপুনি আগুৱাই যায় তেতিয়াহ'লে নিশ্চয় সফলতা আপুনি লাভ কৰিব সফলতা আপোনাৰ দিশত ধাবিত হ'ব কিন্তু ভয়টোৱে আপোনাৰ মূল সমস্যা ইয়াৰ লগতে এই ভয় সমস্যাটো আঁতৰাবৰ কাৰণে আমি নিয়মিত প্ৰচেষ্টা কৰিবলৈ যাওঁতে আমাৰ আমি জানো যে আমি এইটো কৰাটো প্ৰয়োজন কিন্তু আমি নকৰোঁ আমাৰ মূল ভয় আঁতৰোৱাৰ বাধা হিচাপে আকৌ এইটোৱে দেখা দিয়ে আৰু এই বেমাৰটোক কয় আক্ৰেছিয়া আক্ৰেছিয়া আপুনি মনত ৰাখিব আক্ৰেছিয়া আক্ৰেছিয়া হৈছে এনেকুৱা এটা বেমাৰ যে আপুনি কালিলৈ প্লানিং কৰিছে মই কাইলৈ কামটো কৰিম কিন্তু আপুনি সেই কামটো কাইলৈ নকৰিলে যেতিয়া কালি অহাকালিৰ দিনটো আহিলে তেতিয়া আপুনি ক'লে চলো আজি নকৰোঁ কাইলৈ কৰিম যেতিয়া নেক্সট দিনটো আহিলে আপুনি ক'লে আজি নকৰোঁ কাইলৈ কৰোঁ তেতিয়া আপুনি গম পাব যে আপোনাৰ আক্ৰেছিয়া নামৰ বেমাৰটো আছে 95% মানুহৰে আক্ৰেছিয়া বেমাৰ থাকে আক্ৰেছিয়া নামৰ প্ৰব্লেমছ থাকে আপুনি গুগলত চাৰ্চ কৰিব আক্ৰেছিয়া বেমাৰটো থকা মানে হ'ল কি আপুনি ছাকচেছফুল হ'ব নোৱাৰে কিন্তু 5% মানুহৰ আক্ৰেছিয়া নাই তেওঁলোকে আক্ৰেছিয়া বেমাৰ পাৰ হৈ তেওঁলোকে আগবাঢ়ি যায় এই 5% মানুহে লাইফটো ছাকচেছফুল হয় লাইফটো এচিভ কৰে আৰু এই 5% মানুহে 95% মানুহক তেওঁলোকৰ পিছে পিছে ঘূৰাই থাকে বা তেওঁলোকৰ পিছত মানুহবিলাকে গতি কৰে এই 5% মানুহ আক্ৰেছিয়া বেমাৰৰ পৰা তেওঁলোকে উদ্ধিত কৰিছে তাৰ কাৰণে প্ৰচেষ্টা কৰিছে আৰু তেওঁলোকে প্ৰথমতে ভয়টো দূৰ কৰিছে ভয় দূৰ কৰিবৰ কাৰণে তেওঁলোকে তাক নিয়মিত প্ৰচেষ্টা কৰিছে যেনেকে আপুনি যদি কিছুদিন অভ্যাস কৰে 5টা বজাত উঠাৰ যদি আপুনি 5টা বজাত 4:05 উঠিছে তেতিয়াহ'লে নিশ্চিতভাৱে তাৰ পিছত আপুনি অট'মেটিকেলি আপুনি উঠিব অৰ্থাৎ আপোনাৰ আক্ৰেছিয়া বেমাৰটো ক্ৰমাৎ নাইকিয়া হৈছে আপোনাৰ লক্ষ্য প্ৰাপ্তিৰ কাৰণেও বা আপোনাৰ ছাত্ৰ জীৱনটো আগবাঢ়ি যাবৰ কাৰণে যদি আপুনি ভয় দূৰ কৰিব বিচাৰিছে তেতিয়া আপুনি আক্ৰেছিয়া বেমাৰটো দূৰ কৰিব লাগিব আপুনি লক্ষ্য প্ৰাপ্তি তেতিয়াহে কৰিব ভয় আছে কাৰণে আপুনি আজি কৰিম কৰা কাৰণে কাইলৈ কৰে কাইলৈ কৰোঁ কাৰণে পৰহিলৈ কাৰণে আপুনি এনেকৈ থাকি থাকি গৈ থাকে আপোনাৰ তো আপুনি সিদ্ধান্ত এটা প্ৰস্তুত কৰিব লাগিব যে আপুনি সিদ্ধান্তটো এইধৰণে প্ৰস্তুত কৰিব লাগিব যে মই ভয় দূৰ কৰিম মই মোৰ এই আক্ৰেছিয়া বেমাৰটোক মই দূৰ কৰিম আৰু তাৰ কাৰণে মই আই উইল মেক এ ডিচিশ্যন মই এটা ডিচিশ্যন প্ৰস্তুত কৰিম
যিটো ডিসিশন মই কেতিয়াও তাক মই নো নকৰোঁ, অৰ্থাৎ মোৰ যিটো শপত গ্ৰহণ কৰিম অৰ্থাৎ মই যিটো সিদ্ধান্ত লওঁ তাক মই 100% কৰিম। যদি আপোনাৰ আক্ৰেশ্য বেমাৰ আছে তেতিয়া আপুনি নোৱাৰিব, কিন্তু যদি আপোনাৰ আক্ৰেশ্য বেমাৰ নাই তেতিয়াহ'লে আপুনি পাৰিব। 5% মানুহৰ ভিতৰত আপুনি আহি যাব, 95% মানুহৰ পৰা আপুনি ওলাই গুচি আহিব, গতিকে আপুনি তাক এচিভ কৰিবই লাগিব। এতিয়া যেতিয়া আপুনি ভয় দূৰ কৰিছে, আক্ৰেশ্য বেমাৰ দূৰ কৰিছে, আপোনাৰ জীৱনত আৰু এটা সমস্যা আহিব, যেতিয়াই আপুনি ফেচ কৰিব জীৱনটোৰ সৈতে ফেচ কৰিব, যেতিয়া আপুনি প্ৰাপ্তিৰ দিশত যাওঁতে বিভিন্ন বাধা ফেচ কৰিব, আপোনাৰ মন অশান্তি হৈ পৰিব, আপোনাৰ এনেকুৱা লাগিব যে মই আই উইল ব্ৰেক এভৰিথিংছ, মই নকৰোঁ ইয়াৰ পৰা, নোৱাৰিছোঁ মই, কিন্তু আপুনি শচীন তেণ্ডুলকাৰক মনত পেলাব লাগিব। কাৰণ শচীন তেণ্ডুলকাৰ এভৰি মোমেণ্ট হি ইজ ইন পিচ মোমেণ্ট, তেওঁ পিচ মোমেণ্টত থাকে, শান্তি পৰিৱেশত থাকে। হি ইজ লাইক ৱাটাৰ, পানীৰ বটলৰ নিচিনা, না পেপচি বটলৰ নিচিনা নহয়, জোকাৰি দিয়ে কাৰণ ফুচকু ওলাই যাব, এনেকুৱা নহয়, টেনশ্যন হ'লেও বা নহ'লেও স্থিৰ হৈ থাকে, ৱাটাৰ পানীৰ বটলৰ নিচিনা, পানীৰ বটল যিমান জোকাৰি দিয়ক ইট উইল বি লাইক ডেট চেম কণ্ডিশ্যন। তো আপুনি যদি শচীন তেণ্ডুলকাৰৰ নিচিনা স্থিৰ হৈ পেলাই প্ৰতিটো বলত আপুনি যদি ট্ৰাই কৰে 6 লগাবৰ কাৰণে, 4 লগাবৰ কাৰণে, ৰান কৰিবৰ কাৰণে, দেন অবভিয়াছলি ইউ উইল গেট দ্য থাউজেণ্ডছ ৰানৰ ৰেকৰ্ড আপুনি কৰিব পাৰিব। বি লাইক ডেট, জীৱনটোৱে আপোনাক সেই জিৰাফৰ কাহিনীটোৰ নিচিনা কৰে। জিৰাফৰ বাচ্চাটো জন্ম হোৱাৰ লগে লগে মাকে তাক লাত মাৰে, মাকে তাক প্ৰতিবাৰে তাক লাত মাৰে। ইয়াৰ এটাই কাৰণ, যদি আজি লাত নাখাওঁ নহয় জীৱনৰ পৰা, তেতিয়াহ'লে আপুনি বাৰে বাৰে অন্য এটা সমস্যাৰ পৰা আপুনি লাত খাব, অন্য এটা সমস্যাৰ পৰা আপুনি বাধাৰ সৃষ্টি কৰিব। গতিকে মাকে শিকাই দিয়ে যে আগবাঢ়া, ফৰৱাৰ্ড, কিন্তু যদি আমি তাক নিগেটিভলি লওঁ তেতিয়াহ'লে অবভিয়াছলি আপুনি নোৱাৰিব। আপুনি জীৱনটোৱে আপোনাক যথেষ্ট সময়ত ট্ৰাভেল কৰিব, ট্ৰাভেল কৰিব মিনিং এইটো কি আপুনি আৰু আগবাঢ়ি যাবলৈ আপোনাৰ জীৱনটোৱে পথ দেখাইছে, ইউ হেভ টু ফৰৱাৰ্ড। গতিকে আপুনি যদি এই সমস্যাবিলাকৰ পৰা বা আপুনি প্ৰাপ্তিৰ দিশত আপোনাৰ জীৱনটো আপুনি লৈ যাব বিচাৰিছে, তেতিয়া আপুনি নিশ্চিতভাৱে এই একৃষীয়া বেমাৰটো দূৰ কৰিব লাগিব। আপোনাৰ ভিতৰত যিটো ভয়, এই ভয়টো আপোনাৰ পৰাব লাগিব, ভয়টো আপোনাৰ বাৰে বাৰে আপুনি প্ৰেক্টিচ কৰিব লাগিব, বাৰে বাৰে অভ্যাস কৰিব লাগিব, আৰু যিটো সিদ্ধান্ত প্ৰস্তুত কৰে এই সিদ্ধান্ত অচল অটল হৈ থাকিব লাগিব। এজন বাস্তুশাস্ত্ৰ, এজন নিউমেৰলজিষ্ট, এজন ধৰ্মগুৰুৱে আপোনাক সেইটোৱে সহায় কৰে, আপোনাৰ প্ৰতিজ্ঞাটোক স্থিৰ কৰি দিয়ে, আৰু সেই প্ৰতিজ্ঞাত আপোনাক কৰিবৰ কাৰণে যিটো ছাকচেছফুল হোৱাৰ যিটো ফিলিং, সেই ফিলিংটো আপোনাৰ মনত আনি দিয়ে। যেতিয়া আপোনাৰ সেই ফিলিংটো পাইছোঁ যেন ফিলিংটো, বা আপুনি ছাকচেছফুল হোৱাৰ ওচৰ পৰ্যায়ত যিটো ফিলিং, এই ফিলিংটো যেতিয়া আপুনি অনুভৱ কৰিব, আপুনি ৰখি থাকিব নোৱাৰিব। আৰু যেতিয়া আপুনি ভাবিছে যে ভয় দূৰ কৰিছে, আক্ৰেশ্য বেমাৰ দূৰ কৰিছে, 100% নিশ্চিত আপুনি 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 কাম কৰিবৰ কাৰণে আপুনি উত্ৰাৱল হৈ থাকিব, আপুনি আগবাঢ়িবৰ কাৰণে উত্ৰাৱল হৈ থাকিব, প্ৰতিটো মোমেণ্ট আপুনি আপুনি স্থিৰ হৈ নাথাকিব, প্ৰতিটো মোমেণ্ট আপুনি আগবাঢ়ি যাব, ছাকচেছফুল আপোনাৰ দিশত ধাবিত হ'ব, ধন আপোনাৰ দিশত ধাবিত হ'ব, মান সন্মান আপোনাৰ দিশত ধাবিত হ'ব, আপুনি প্ৰেম লাভ কৰিব, আপোনাৰ ঘৰখন সুখৰ হ'ব। সো আপোনাৰ কাৰণে মূল সমস্যাকেইটা আপুনি দূৰ কৰিব লাগিব প্ৰয়োজন। এই যে ভয়টো, এই আক্ৰেশ্য বেমাৰটো দূৰ কৰিব লাগিব। ইয়াৰ লগতে আনুষাংগিক কিছু বিষয় থাকে, আনুষাংগিক বিষয় কিছু বিষয় থাকে যিবিলাক বিষয় আমি গুৰুত্ব দিয়াটো প্ৰয়োজন। যেনেকৈ আমাৰ যিটো কৰ্ম, যিটো আমি টাৰ্গেট এচিভ কৰোঁ, যিটো টাৰ্গেট আমি লওঁ, সেই টাৰ্গেটটো এনেকুৱা হ'ব লাগে, যিটো টাৰ্গেট মই যিটো কাম কৰিলে, এটা কাম কৰিলে যাতে মই জীৱনৰ সকলোবিলাকে তাতে লাভ কৰোঁ। তো আপুনি সেই এটা দিশত, যদি কিন্তু 9টা আপুনি ছাবজেক্ট, 9টা এইম লৈ লওঁ, 10টা এইম লৈ লওঁ, তো আপুনি কোনো এটা লাভ নকৰিব। তো এনেকুৱা হোৱাটো প্ৰয়োজন, আপোনাৰ লক্ষ্যটো, আপোনাৰ যিটো যিটো টাৰ্গেট, সেইটো এনেকুৱা হোৱাটো প্ৰয়োজন, যিটো কাম কৰিলে আপুনি ধন লাভ কৰে, মান সন্মান লাভ কৰে, যিটো আপুনি প্ৰেম লাভ কৰে, যিটো আপুনি ঘৰখন সুখৰ হয়, যিটোৰ পৰা আপোনাৰ সতি সন্ততি ভাল হয়, যিটোৰ পৰা আপোনাৰ গুৰুৰ কৃপা থাকে, যিটোৰ পৰা নেকি আপোনাৰ শৰীৰ ভাল থাকে, যিটোৰ পৰা আপুনি জ্ঞান বুদ্ধি বিকাশ হয়, যিটোৰ পৰা আপোনাৰ বন্ধুৰ সৈতে আপোনাৰ ভাল সুখৰ ফ্ৰেণ্ডশ্বিপ বিল্ডআপ হয়, তো এনেকুৱা এটা কাম চিলেক্ট কৰাটো প্ৰয়োজন, এনেকুৱা এটা টাৰ্গেট লোৱাটো প্ৰয়োজন, আৰু সেই টাৰ্গেটক অবিৰত প্ৰচেষ্টা, অবিৰত কৰ্ম আধান কৰাটো অতি প্ৰয়োজন। জীৱনটোৱে আপোনাক বাধা দিব, জীৱনটোৱে আপোনাৰ সমস্যা ক্ৰিয়েট কৰিব, কিন্তু এই সমস্যা, এই বাধা আপুনি এজ লাইক শচীন তেণ্ডুলকাৰৰ দৰে স্থিৰ হৈ, ৱাটাৰ বটলটো নিচিনা স্থিৰ হৈ আপুনি আগবাঢ়ি যাব লাগিব। জীৱনে প্ৰতিবাৰে দিয়া বাধা, প্ৰতিবাৰে দিয়া জীৱনৰ সমস্যাক আপুনি একচেপ্ট কৰিব লাগিব, আৰু জিৰাফৰ কাহিনীটোলৈ মনত পৰিব লাগিব। কাৰণ জিৰাফৰ বাচ্চাটোক যদি মাকে লাত নমাৰে, তেতিয়াহ'লে বাচ্চাটোক অন্য বাঘ, হিৰা বা যিবিলাক জীৱ জন্তু তাক ভক্ষণ কৰি পেলাব। সো ইউ হেভ টু মুভ অন, আপুনি ফৰৱাৰ্ড কৰিব লাগিব, আপুনি আগবাঢ়িব লাগিব। জীৱনটোৱে তাক আপোনাক বহুত সময়ত আপোনাক তাৰ ইংগিত দিয়ে আগবাঢ়ি যাবৰ কাৰণে, বাছ আপুনি আগবাঢ়ি যোৱাটো প্ৰয়োজন। সো বন্ধুসকল, এই কথাখিনি এটাই উদ্দেশ্য, যে জীৱনটোত যিখিনি লাগতিয়াল সামগ্ৰী, যিখিনি লাগতিয়াল বস্তু,
এইখিনি পাবৰ কাৰণে আমি কষ্ট কৰাটো প্ৰয়োজন, কিন্তু সেয়া সুখ নহয়। এইখিনি আপোনাৰ ইউটিলিটি হয়, আপোনাৰ লাগতিয়াল বস্তুৰ কাৰণে আপুনি জীৱনত ধাৱিত হৈছে, কিন্তু নাপালে আপুনি দুখী হ'ব, নাপালে সুখী হ'ব এইটো নহয়। এইখিনি হৈছে আপোনাৰ লাগতিয়াল, লাগতিয়াল বস্তু। গাড়ী এখন আপোনাৰ লাগতিয়াল হয়, কিন্তু গাড়ীখন আপোনাৰ সুখৰ বিষয় নহয়। সুখ বেলেগ বস্তু হয়, ইউটিলিটি বেলেগ বস্তু হয়। এই বস্তুখিনি থকাটো প্ৰয়োজন, আপোনাক ভাল ভাল বস্তু থকাটো প্ৰয়োজন আছে, ৰিকুৱাৰমেণ্ট আছে, সেই কাৰণে আপুনি আৰু আগবাঢ়িব পাৰে। কিন্তু এইখিনি আপোনাৰ সুখ নহয়, সুখটো বেলেগ। সুখৰ প্ৰাপ্তিৰ কাৰণে আপুনি বৌদ্ধিক চিন্তা চৰ্চা, আধ্যাত্মিক চিন্তা চৰ্চা কৰাটো অতি প্ৰয়োজন। তো বন্ধুসকল, আশা ৰাখোঁ আপুনি জীৱনটো ছাকচেছফুল হ'বতো হ'বই, জীৱনটোত আপুনি এই ভয় একৰেচিয়া এইবিলাকৰ পৰা আগবাঢ়ি যাব যাবই, লগতে বৌদ্ধিক আধ্যাত্মিক এই বিষয়বিলাকক আগবঢ়াই লৈ যাব, যাতে জীৱনটোৰ প্ৰকৃত অৰ্থ নিৰূপণ কৰিব পাৰে। জীৱনটোত আপুনি সকলো প্ৰাপ্তি কৰাৰ পিছতো জীৱনটোক এটা অন্য সুন্দৰ দিশত লৈ যাব পাৰে। জীৱনটোৰ যি প্ৰকৃত অৰ্থ, যি অৰ্থ নিৰূপণ কৰাটো প্ৰয়োজন, যি আধ্যাত্মিক দিশত আপোনাৰ জীৱনটোক লৈ যোৱাটো প্ৰয়োজন, তাক আপুনি লৈ যোৱাটো অবিৰত প্ৰচেষ্টা কৰিব লাগে। তো আশা ৰাখোঁ আপোনালোকৰ জীৱনটো সুখময় হওক, আপোনালোকৰ জীৱনটো শান্তিময় হওক, আৰু আপুনি জীৱনটোত যেন যি প্ৰাপ্তি কামনা কৰিছে সেই প্ৰাপ্তি লাভ কৰক, লগতে প্ৰভুৰ সৈতে বিলীন হ'ব কাৰণে বা প্ৰভুৰ যি অস্তিত্ব তাক বুজি পাবৰ কাৰণে আধ্যাত্মিক অভ্যাস কৰিবলৈ আপুনি নেৰিব, তাকে কামনা কৰিছোঁ। আৰু আপোনালোকৰ সকলোকে পুনৰবাৰ শুভেচ্ছা জনাই সামৰণি মাৰিছোঁ।